হ্যালো এভরিওয়ান, আজি মই বহুত দিন পিছত আকৌ আহিছোঁ ইউনিভাৰ্চেল মলত। সো অহাকালি ইয়াতে নতুন এটি ব্ৰেণ্ডৰ লঞ্চ হ'বলৈ গৈ আছে, যাৰ নাম হৈছে জিনি এণ্ড জনি। জিনি এণ্ড জনি আপোনাৰ কিডছ ৱেৰ ব্ৰেণ্ড হয়, য'ত আপুনি ৱাইড ৰেঞ্জ অফ কালেকশ্যন পাই যাব নিজৰ ল'ৰা ছোৱালীৰ কাৰণে আৰু বেবীৰ কাৰণে। সো সকলোৱে আহিব অহাকালি আৰু আমিও আহিম, আৰু কি কি অফাৰ্ছ তেওঁলোকে প্ৰভাইড কৰে গোটেইখিনি দেখুৱাম। সো সকলোকে কালি লগ পাম। থেংক ইউ।